আজি যেটো ষ্টুডিঅ' এল এ লাইভ ষ্টুডিঅ', সেইটো অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, সন্মানীয় অধ্যক্ষ বিশ্বজিৎ দৈমাৰী আৰু আন উৎকৃষ্ট ব্যক্তিসকলৰ উপস্থিতিত উদ্বোধন কৰিলে। আৰু এই ষ্টুডিঅ'ৰ পৰা এতিয়া অসম বিধানসভাৰ যিবিলাক কাৰ্যক্ৰমণিকা, প্ৰশ্ন উত্তৰে হওক বা এনেইতো লাইভ ষ্ট্ৰীম অসম বিধানসভা চলিয়ে থাকে, কিন্তু যিবিলাক কাৰ্যক্ৰমণিকা হয়, প্ৰশ্নোত্তৰ শিতান হয় বা যিবিলাক সিদ্ধান্ত গৃহীত হয়, আলোচনা, আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ যিবিলাক বিধেয়ক চৰকাৰে উত্থাপন কৰে, সেই বিধেয়ক উত্থাপনৰ পিছত আলোচনা হয়, সেই বিধেয়কৰ উদ্দেশ্য, এইম, অবজেক্টিভছ যিখিনি থাকে, সেই সকলো বিষয়ে আচলতে আমাৰ সাধাৰণ লোকসকলক সবিশেষ জনোৱাৰ মাধ্যম এই ষ্টুডিঅ'টোৱে হ'ব। আমি সেই বিষয়ে আলোচনা কৰিম সংশ্লিষ্ট মন্ত্ৰীসকলক লৈ, তাৰপাছত বিধায়কসকলক লৈ, আৰু সেই সম্পৰ্কীয় বিশেষজ্ঞ, যাতে সেই বিধেয়কসমূহ অনাৰ উদ্দেশ্য, প্ৰয়োজন ইত্যাদি বিষয়ে সাধাৰণ লোকসকলে জানিব পাৰে। আৰু দ্বিতীয় কথাটো হ'ল যে অসমৰ জনসাধাৰণে সন্মানীয় 126গৰাকী বিধায়কক তেখেতসকলক প্ৰতিনিধিত্ব কৰি এই বিধানসভালৈ পঠিয়াইছে। গতিকে অসমৰ জনসাধাৰণৰ সৈতে এই বিধানসভাৰ পোনপটীয়া যিটো যোগাযোগ মাধ্যম, সেই মাধ্যমটোৱে হ'ব এই এল এ লাইভ আৰু এই ষ্টুডিঅ'ৰ পৰাই হ'ব। গতিকে আমি ভাবোঁ যে আমাৰ সাংবাদিক হিচাপেও আমি বহুত উপকৃত হ'ম, আৰু আমি আপোনালোককো জনাব সুখী হৈছোঁ যে আপোনালোককো জড়িত কৰিম আমি ইয়াত, আৰু সকলোৰে সহযোগত যাতে এল এ লাইভ এই ষ্টুডিঅ'টো প্ৰাণ পাই উঠে। আমি আমাৰ যিটো উদ্দেশ্য, সন্মানীয় অধ্যক্ষ ডাঙৰীয়াই তেওঁৰ যিটো এটা পৰিকল্পনা, সেই পৰিকল্পনা অনুসৰি ষ্টুডিঅ' কৰিছে, গতিকে সেই সপোন যাতে বা সেই উদ্দেশ্য পূৰণ হয়, তাৰ বাবে সকলোৰে সহায় সহযোগিতা আমি কামনা কৰিছোঁ। আসাম লেজিছলেটিভ লাইভ এছেম্বলি লাইভ এ এল এল টিভিত উপলব্ধ হ'ব নেকি? টিভি নহয়, এইটো ডিজিটেল, হয় ডিজিটেল হ'ব, আৰু সম্ভৱ ভাৰতৰ বিধানসভা, ৰাজ্যসমূহৰ বিধানসভাত এইটোৱে প্ৰথম মানে এনেধৰণৰ ডিজিটেল মাধ্যম, তাৰমানে এনে সংসদ টিভি আছে, পাৰ্লিয়ামেণ্টৰ আছে, কিন্তু বহুতে চেষ্টা কৰি আছে, প্ৰয়াস কৰি আছে, কিন্তু অসম বিধানসভাই সম্ভৱ প্ৰথম, গতিকে আমি সেইফালৰ পৰাও আগবাঢ়ি আছোঁ। কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে অসমৰ জনসাধাৰণক বিধানসভাৰ সবিশেষ মানে সেইখিনি জনোৱাৰ কাৰণে আমি চেষ্টা কৰিছোঁ, আৰু কেৱল বিধানসভা চলি থকা সময়তে নহয়, বিধানসভা অধিৱেশন চলি নথকা সময়তো আমি পুৰণি কথা বা অন্য বিষয়বিলাক আনিম। আমাৰ দুটা ষ্টুডিঅ' আছে এতিয়া, দুটা ষ্টুডিঅ' আছে, হয়।